নমস্কাৰ দেখোন আজি আলোচনা কৰিবি আপোনাৰ ক্লাছ টেনৰ জিঅ্ৰাফি চেপ্টাৰ নম্বৰ আমি চেভেন এই ভিডিঅ' নম্বৰ আমাৰ থ্ৰী আলোচনা কৰিব যোন আপোনাৰ বহুত ইম্পৰ্টেণ্ট ভিডিঅ' এই ভিডিঅ'ৰে আমি দেখিবা যে আপোনাৰ যোন আমি ভাগ কৰি শিপৰ প্ৰকাৰভেদে আমাৰ গোটেই ছু ই মানে ইলেক্ট্ৰনিক্স ইণ্ডষ্ট্ৰি যোনক আমি দেখিবা আৰু তাত আমি এই শিপ আমি কেমি প্ৰভাৱ পকাওছোঁ বা কণ প্ৰদূষণ কৰোঁ তাক কেতিয়া ৰোকা যাব এইবোৰ জিছ দেখিব বহুত ইম্পৰ্টেণ্ট আছে বাৰ আপোনাৰ কাম হ'ল টি শুনো দেখিব গোটেই বহুত ইম্পৰ্টেণ্ট কুৱেশচন যোনটাকি আপোনাৰ এইযোগিবিটিট কুৱেশ্যন পাই সৈতে আপোনাৰ ক্লাছ টেন্ৰ পেলাই আপুনি নিশ্চিত ভিডিঅ'টাই দেখাটো হ' আপোনাক ৰিকুৱেষ্ট সবসক্ৰাইব সৈতে ভিডিঅ' গোটেই লাইক কৰিব আৰু শেয়াৰ কৰি পাৰিব আজি ডিছকচন ভিতৰত আমি দেখা যোনটাকি আপোনালোকৰ খনিজ বা আপোনালোকৰ ইলেক্ট্ৰনিক শিল্প দেখিব ইলেক্ট্ৰনিক শিৱ ক'ত নলেক্ট্ৰনিক শিপ্প হ'ব আপোনাৰ এমি ইলেক্ট্ৰনিক জিছ যেতিয়া চব ৰেটেড সেইগুগা সব আপুনি ইলেক্ট্ৰনিক শিল্প বুলি কোৱা হ'ব এটা ভিডিঅ' নম্বৰ থ্ৰী একচুৱেলি ইলেক্ট্ৰ'নিক্স ৰিলেটেড যেতিয়া সব শিল্পী হ'ব আপোনাৰ ইলেক্ট্ৰনিক শিপ্প এই আপোনাৰ গোটেই মনেৰখিব আমাৰ বেংলুৰ যোন অঁ আমাৰ ভাৰতৰ যি কৰ্ণাটক ৰাজ্যৰে বেংালৰ অঁ সেইটো কোৱা যায় ইলেক্ট্ৰনিক্স কেপিটাল ইণ্ডিয়া মনেখে ইলেক্ট্ৰনিক কেপিটেল অফ ইণ্ডিয়া আছ টি পি ছিছ টি এছ টি পি অঁ যোনকে আপোনালোকৰ মানে সফট্টাৰ টেক টেকন'লি পাৰ্ট চফ্টৱেয়াৰ টেকন'লজি পাৰ্ট যোনটো দেখৰ আমি কেতিয়া ছতিশ টি এছ টি পি অঁ সফট্টাৰ টেকন'লজি পাৰ্ট আপোনাৰ আমাৰ দেৰ অঁ যেতিয়া আপোনাৰ ইলেকট্ৰনিক জিনি সব উৎপাদন কৰাটেড যেতিয়া সব ৰ আপোনাৰ ধৰ যা টিভি দেখুচোন টেলিফোন কি মোবাইল কিবা আপোনাৰ য'ত দেখুচোন যন্ত্ৰপাতি আপোনাৰ ৰেলৰ হওক বিমান হওক কিবা বা পাণিপাগ বিভাগ হ'ব এই সবু জাগাৰ আপোনাৰ ইলেকট্ৰনিক্স কামৰে আছোঁ তুমি ইলেকট্ৰনিক সফ্টৱেৰ ডিপাৰ্টমেণ্ট হি এই জিনি উৎপাদন কৰোঁ বা আপোনালোকৰ ইলেকট্ৰনিক শিল্পী কামৰে আছুছে বুজি পাল মানে আম দে ট'টাল আপোনাৰ মানে মেক্সিমাম লোক আপোনালোক যেতিয়া চব আপোনাৰ এই ইলেক্ট্ৰনিক জি জাগে হি এম্প্লাই হ'ব আমাৰ ভুবনেশ্বৰ যোন অঁ ভূৱনেশ্বৰ আমাৰ ৰাজ্যৰে ইনফিছা হৈছিল বা শিল্প উৎপাদন পাই সেই অঁ হেল এটা আপোনাৰ ইলেকট্রোন শিল্প গলা গলায় আছে সম্পর্ক আছে যেটা কি আপনার

କରାହେଲା ଏହା ହେଲା ଆପଣଙ୍କର ଭାରତର ମାନେ କୃଷିକ୍ଷେତ୍ରକୁ ଆପଣ ଏସବୁ ଜିନିଷ ଦାନ କରାହେଲା ସେମିତିକି ଆପଣଙ୍କର ପରିବହନ କ୍ଷେତ୍ରରେ ଦାନ କରାହୋଇଛି ଶକ୍ତି କ୍ଷେତ୍ରରେ ଦାନ କରାହେ ସବୁ କ୍ଷେତ୍ରକୁ ହିଁ ଆମର ଏ ଶିଳ୍ପ ହିଁ ଆମକୁ ଦାନ କରିଛି ବା ଦାନ ମାନେ କଲେ ତା ଯନ୍ତ୍ରପାତି ତିଆରି କରିଛି ଏବଂ ସେ ଯନ୍ତ୍ରପାତି ଆମକୁ ଦେଲା ଦ୍ଵାରା ଶିଳ୍ପର ଉନ୍ନତି ହେଲା କି ପରିବହନ ଯୋଗାଯୋଗ ଅଧିକ ହେଲା ଏସବୁ ଜିନିଷ ଆମକୁ ଉନ୍ନତି ହେଲା ତାହେଲେ ଦୁଇ ହଜାର ତିନି ମସିହାରୁ ଆପଣଙ୍କର ভাৰতৰ মানে এতিয়া স্পিড আমি বাৰ প্ৰত মানে যোন উৎপাদন সব বৃদ্ধি হৈছিল আমক গোটেই তিয়াৰী হৈছিল এন এম চি চি মানে এন এম চি চি নাচনাল মানুফেকচৰিং কম্পিটেট কাউনচিল গঠন কৰাহে যোন আপোনাৰ এই শিপ ক্ষেত্ৰ কেমি উন্নত হ'ব তাক ধ্যানদকি এই এন এম চি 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 গঠন কৰাহে আগামী দিন যেমি এৰ হাৰ বৃদ্ধি কৰা যাব যোন আপোনাৰ মানে শিপ ক্ষেত্ৰ যোন মানে উন্নতি হ'ব বা যি যন্ত্ৰপাতিয়ে হওক তাক কেতিয়া অধিক উন্নতি কৰিব এন এম চি চি তিয়াই শিল্পজনিত প্ৰদূষণ বা পৰিৱেশ অপেক্ষা ক'ৰ ৰোঁ আপুনি জানি যি বহুত ইম্পৰ্টেণ্ট পইণ্ট আপোনাৰ থমদানে কুৱেশ্যন দেখি যদি আপুনি জানিচোন যে ভোপাল গ্যাস সৈতে ক'ৰবাত লিংক মানে ভোপাল গাছ ট্ৰাজেডি উনৈছশ চৌৰাশীৰে এইথাইল আইচোনাইট হ'লে মিথাইল আইচোনাইট গ্যাস লিক্ হি এই হাজাৰ হাজাৰ লোক মনেলে এই শিপ শিপ সিনা আমি বহুত লাভ দিয়ে বহুত কিছু ইয়ে কৰোঁ হ'লে আপুনি বহুত ক্ষতি কৰোঁ কলকাৰখানা ধূ পাওঁ যাওঁ বা আপোনাৰ কাৰ্বন মন অক্সাইড হ'ব ছলফৰ ডাই অক্সাইড এই সবু আমাৰ বায়ুমণ্ডল প্ৰদূষণ কৰোঁ হ'ল পৰীক্ষাৰে বেলেগ পাৰিব ক' নাই ক'লে এবাৰ যে আপোনাৰ যোন ভোপাল গেছ ঠাই ক'ৰ গেছ লিক্ থাকে আৰু ভোপাল গছ কাৰখানা ইউনিয়ন কাৰাইট মানে কয় সেই মিথেল আইচোনেট আপোনাৰ গেছ মানে বাহিছিল যাফল মানে হাজাৰ হাজাৰ লোক সেই মৃত্যুবৰণ কৰিলে আও জৈৱিক হ' অজৱিক সবুগুড়ি আপোনাৰ বায়ুমণ্ডল কিবা আপোনাৰ মূতিকাৰ যোন মিছিলে আপোনালোকৰ প্ৰদূষণ হ'ব আপোনালোকৰ কয়লা চাবুন কাৰখানা হ'ব কিবা আপোনাৰ প্লাষ্টিক কাৰখানা বা ৰবৰ কাৰখানা কিবা কাগজ কাৰখানা বা চমডা কাৰখানা বা যেতিয়া চব কাৰ বিদ্যুৎ প্ৰলেপণ কাৰখানা এই সবু জাগাৰে টক্সিক বা বিষাক্ত পদাৰ্থ সব বাৰি ভূমি জল মূতিকা সব প্ৰদূষণ কৰোঁ আছে অঁ শব্দ প্ৰদূষণ এতিয়া হ'ল এই শব্দ প্ৰদূষণ মানে কৈ থাকে ধৰ ডিনামাইট বিস্ফোৰণ হ'ল কি আপোনাৰ যান বাহন চালু বা আপোনৰ গোটেই ড্ৰিলিং হ'ল এই সবু জাগাৰ আপোনাৰ শব্দ প্ৰদূষণ হ'ব আমি আণৱিক প্ৰদূষণ হ'ব আৰাবিক মানে আণুিক কেন্দ্ৰ আমাৰ লাভ চেনা হ'ব কিন্তু আণৱিক প্ৰদূষণ যেমিতি আপোনাৰ জানিছে আণৱিক কেন্দ্ৰ গুড়িক সব ক'ৰ আপোনাৰ সমুদ্ৰ কূল পাখা পাখি সব হৈ সমুদ্ৰকূল হ'ব দ্বাৰা আপোনাৰ ক' হ'ব সেইঠাৰে আপোনাৰ যেতিয়া সুনামি আছোঁ সুনামি তৰংগুড়িক আপোনালোকে প্ৰৱেশ কৰা দৰকাৰ সেই আপোনাৰ নষ্ট হ'ব আৰু সেইনামী তৰং মাধ্যবু আণৱিক তেজস্কীয় ৰশ্মি চাৰিআডে ব্য়া যাওঁ তাহ প্ৰদূষণ সৃষ্টি কৰোঁ তাৰপৰা এই যে প্ৰদূষণ হ'ল পৰিৱেশ প্ৰদূষণ বা অৱক্ষয় ৰখিবায় আমি দবা প্ৰথমতে প্ৰত্যেক ফেক্ট্ৰি ফিল বা প্ৰেচি পেটৰ বা অৱক্ষেপ লাগিব দৰকাৰ যাফল আপোনাৰ যা আপোনালোক গাছ নিৰ্গত হ'ব তাক সেই ফিল্টৰ লাইজেচন কৰিব হ'লে এইভাৱে আপোনালোকৰ অঁ মানে নি যা বাহুক ছয়ন্ত্ৰণ কৰিব যেতিয়া ধৰক সিধাচল আপোনাৰ যি পাণবাহ' কম্পানী ৰো কিবা আপোনালোকৰ ডাইৰেক্টলি আপোনাৰ নদীনাল ছুজি পাৰিলে এইটাই আপোনাৰ প্ৰথম কথা তাৰপৰা হ'লে আপোনাৰ প্ৰথমতে হ'লে আপোনাৰ বৰ্জবস্তু যদি বাৰিলে তাক আপোনাৰ গোটেই জেগা ঠো কৰিব ধৰক মূতিকা প্ৰদূষণ কেমি আমি ৰখিব ধৰ আপোনাৰ বৰ্জ্যবস্তু বাহিলা তাক আপোনাৰ গোটেই জেগা স্থিৰ কৰি ৰখিব তাৰপৰা ক' কৰিবি বিনিযোগ কৰিব আপোনাৰ গাত খেলিব তাৰপৰা আপোনাৰ ক'ৰ না পুনৰচকনাই ষ্টেপ নেবে এই তিনি চাৰিটা ষ্টেপ মাধ্যমেৰে আমি যোন অদৰকাৰী জিনিছক পুনি পুনচক্ৰ ব্যৱহাৰ কৰি পাৰিবা আও ক' না এতিপ্য় আপোনাৰ এন টি পি চি আপোনৰ মানে জলকু বা গছকু কিভৰি আপোনাক নিন্ত্ৰণ কৰি তাহি আপোনাৰ প্ৰথমে ক'লে না মানে যোন মানে ইণ্ডষ্ট্ৰি মানে কেতিয়া আপোনাৰ গোটেই

পৰিৱেশ সুৰক্ষা ব্যৱস্থা সম্পৰ্ক অনুধান কৰা এইবোৰ ষ্টেপ আপোনাৰ মানে পৰিৱেশ কুৰক্ষা কৰিব ষ্টেপ নিগুড়াছিল আপোনাৰ বুড়া ক' আপোনাৰ মনে ৰক্ষা দৰকাৰ এই পইণ্ট বেছি বিচেচ নাই বাস আপোনাৰ অৰ্থনীতি ক্ষেত্ৰত কেমি দান কৰি আপোনাৰ শিপ আৰু প্ৰদূষণ ক'ব প্ৰদূষণ কেৱল নি এইবোৰ জিছ হ'লে আপোনাৰ কেৱল মানে মন ৰখিব আও কিছু নাই এক্সট্ৰা জিছ কিছু বস আপোনালোক কাম হ'লে মনে ৰখিব কাৰণ এইটো বহুত দৰকাৰ জিছ তি যিটো কি আপোনাৰ ক'লে পৰীক্ষাৰ কোচ্চন কণ আচিব ন আপোনাৰ ইলেকট্ৰনিক কেপিটাল ক'ৰবাত আপোনালোকৰ ভাৰতৰ হ'লে ইলেক্ট্ৰনিক কাপিটেল বেংলৰ চিমিক আপোনাৰ ক'ব ন আপোনাৰ ভোপাল গাছ ষ্ট্ৰি কেছ লিক্ হ'ল আপোনাৰ মনে ৰখিব মিথা আইচন এইটি মনে ৰখিব গাৰখা মানে মানে যি কম্পানীটাৰ না কোন আপোনাৰ না ইউনি কাৰ্বাইট এইস্বুব নাম খালি মনিবা ইম্পৰ্টেণ্ট কৰি থাকে মনে ৰখিব কম্পিটেটিভ পাই কিন্তু আপুনি যদি ইয়ে কৰোঁ আপোনাৰ পৰীক্ষা দিব ক্লাছ টেন পঢ়ুচোন তেনেকৈ আপুনি পূৰা ভিডিঅ'টাই দেখিব ফাৰ্ষ্ট পাৰ্ট ছেকেণ্ড পাৰ্ট থাৰ্ড পাৰ্ট তিনিটা পাৰ্ট দেখিলে চেপ্টাৰ ছেভেনৰ আপুনি বুজি পাৰিব নহ'লে আপোনাৰ গোটেই পাৰ্ট দেখিলে বুজি পাৰিব নাই বহুত সুন্দৰভাৱে বুজাবুগা আপোনাৰ আপোনাৰ যদি হিষ্ট্ৰি পঢ়িব যোগ্ৰাফী পঢ়িব আপোনালোকৰ